মৰিগাঁৱলৈ গৌৰৱ কঢ়িয়াই আনিছে ৰুবিনাই সদ্য ঘোষিত চি বি এছ ইৰ দশম শ্ৰেণীৰ পৰীক্ষাত নব্বৈ দশমিক ছয় শতাংশ নম্বৰ লাভেৰে উত্তীৰ্ণ মৰিগাঁৱৰ ৰুবীনা দেৱী সাধাৰণ ছাত্ৰ ছাত্ৰীৰ বিপৰীতে ৰুবিনাই দিছিল নৱম শ্ৰেণীৰ ভাল হাতৰ আখৰ ছাত্ৰ ছাত্ৰীৰ জৰিয়তে বিশেষভাৱে সক্ষম হোৱাৰ পাছতো কোনো অতিৰিক্ত সময়ত বা সুবিধা গ্ৰহণ নকৰা মৰিগাঁৱৰ এইগৰাকী মেধাৱী ছাত্ৰী ৰুবিনা মেধাৱী ছাত্ৰী ৰুবিনাই আজৰি সময়ত মাতৃক ঘৰ দুৱাৰ জাৰুদি আলনাত কাপোৰ সামৰি ইটো সিটো কাম কৰি সহায় কৰে চাই টিভি পঢ়ে কিতাপ পত্ৰ বজাই কেচিঅ' গাই চিৰ সেউজ গীত মৰিগাঁৱৰ হাবিবৰঙাবাৰী মৰিগাঁৱৰ ৰুবিনা আছিল জন্মৰে পৰা বিশেষভাৱে সক্ষম তথাপিও থমু কিৰোৱান আছিল ৰুবীনাৰ পিতৃ মহেন্দ্ৰ নাথ আৰু মাতৃ অঞ্জলা দেৱী মানুহ কৰাৰ স্বাৰ্থত সকলো ত্যাগ কৰি হ'লেও অধ্যয়ন কৰাইছিল ব্যক্তিগত খণ্ডৰ অভিজাত বিদ্যালয়ত অৱশেষত পিতৃ মহেন্দ্ৰ নাথৰ শ্ৰমক সাৰ্থক কৰি গুৱাহাটীৰ মনফোৰ্ড ছেকেণ্ডাৰীৰ পৰা চি বি এছ ই পৰীক্ষাত অৱতীৰ্ণ হৈ আটাইকেইটা বিষয়ত লেটাৰ নম্বৰ লাভ কৰিবলৈ সক্ষম হয় কীৰ্তি ছাত্ৰীগৰাকীয়ে মৰিগাঁৱৰ নিভৃত অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হোৱাত এনেদৰে গাঁৱৰ বিজ্ঞসকল আহি গামোচাৰে উষ্ম আদৰণি জনায় আশীৰ্বাদৰ বৰষুণ অঞ্চলটোৰ শিক্ষক সমাজৰ সেয়ে ৰবীনাৰ পিতৃক এজন সফল অভিভাৱকৰ আখ্যা আৰু ৰবীনাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰে নিউজ ডেস্ক ৰিপৰ্ট দৈনিক টাইম